নমস্কাৰ অভিত শিক্ষালৈ স্বাগতম জনাইছো এটো আমাৰ পেডাগজিৰ প্ৰথমটো ভিডিও ইয়াত আমি জেনাৰেল প্ৰিন্সিপলছ অফ টিচিং শিক্ষণৰ বা শিক্ষাদানৰ সাধাৰণ নীতি ওপৰত এটা চমু আভাস লম প্ৰথমতে what is teaching শিক্ষণ মানে কি টিচিং ইজ এন ইন্টিগ্ৰেল পাৰ্ট অফ এডুকেশ্যন শিক্ষণ হৈছে শিক্ষাৰ এটা গুৰুত্বপূৰ্ণ অংগ The special function of teaching is to impart knowledge, develop understanding and skill. শিক্ষণৰ জৰিয়তে বা টিচিংৰ জৰিয়তে কি হয় জ্ঞান প্ৰদান কৰা হয় আৰু আমাৰ স্কিল আৰু আন্ডাৰষ্টেণ্ডিংৰ বিকাশ সাধন কৰা হয় আমাৰ যি কৌশল আছে আৰু বুদ্ধ তাৰ কি কৰা হয় বিকাশ সাধন কৰা হয় এতিয়া জেনাৰেল প্ৰিন্সিপলছ অফ টিচিং শিক্ষণৰ বা শিক্ষাদানৰ সাধাৰণ নীতি মানেনো কি Principles are the pathways which helps the individual to achieve targets কি হয় নীতিসমূহে এজন ব্যক্তিক নিজৰ লক্ষ্যত উপনীত হোৱাত সহায় কৰে আৰু টিচিংৰ যোনবোৰ প্ৰিন্সিপলছ আছে মানে জেনাৰেল প্ৰিন্সিপল অফ টিচিংয়ে এজন শিক্ষকক তেওঁৰ লক্ষ্যত উপনীত হোৱাত সহায় কৰে To accomplish the act of teaching skillfully and effectively, a teacher should follow certain well-defined and well-established principles. ইয়াত কোৱা হৈছে যে টিচিংৰ কামটোক দক্ষতাৰে আৰু ফলপ্ৰসূভাৱে কৰিবলৈ হ'লে এজন শিক্ষকে কিছুমান সুনিৰ্দিষ্ট আৰু সুপ্ৰতিষ্ঠিত নীতি অনুসৰণ কৰিব লগা হয় আৰু এই নীতিসমূহকে কোৱা হয় জেনাৰেল প্ৰিন্সিপলছ অফ টিচিং এতিয়া জেনাৰেল প্ৰিন্সিপল অফ টিচিং কি হয় হেয়া যদি চাও তেতিয়া হলে প্ৰথমতে পাম প্ৰিন্সিপল অফ ডেফিনিট গোলছ অৰ অবজেক্টিভ লক্ষ্য নিৰ্দিষ্ট লক্ষ্য বা উদ্দেশ্য নিৰ্ধাৰণৰ নীতি The goals of teaching learning must be clear for both teachers and students ইয়াত কোৱা হৈছে যে শিক্ষক আৰু ছাত্ৰ-ছাত্ৰী দুইজনৰে কাৰণে টিচিংৰ উদ্দেশ্য বা লক্ষ্য সম্পৰ্কে স্পষ্ট ধাৰণা থাকিব লাগে কাৰণ টিচিংৰ ক্লিয়াৰ গোলছ আৰু অবজেক্টিভে শিক্ষক আৰু ছাত্ৰ-ছাত্ৰীক সঠিক পথত থকাত সহায় কৰে যেতিয়া টিচিংৰ গোল আৰু অবজেক্টিভবোৰ নিৰ্ধাৰণ কৰা হয় তেতিয়া শিক্ষকজনৰ কাৰণে টিচিংৰ প্ৰচেছটো ভালকৈ প্লেন কৰা এক্সিকিউট কৰা আৰু ইভালুৱেট কৰাটো সহজ হৈ পৰে নেক্সট প্ৰিন্সিপলটো হৈছে প্ৰিন্সিপল অফ চাইল্ড চেণ্টাৰ্ডনেছ শিশুকেন্দ্ৰিক নীতি The child's interest, aptitudes and abilities should get prime importance in the teaching learning process. আধুনিক শিক্ষা ব্যৱস্থাটো শিশুকেন্দ্ৰিক হয় এই নীতি অনুসৰি টিচিং লাৰ্নিং প্ৰচেছটোত শিশুৰ ইণ্টাৰেষ্ট মানে আগ্ৰহ দক্ষতা মানে এপ্টিটিউড এবিলিটিজ বা সামৰ্থ্যৰ প্ৰধান গুৰুত্ব প্ৰদান কৰিব লাগে বুলি এই নীতিটোৱে বা এই প্ৰিন্সিপলটোৱে কৈছে এই নীতি অনুসৰি কাৰিকুলাম মেথড অফ টিচিং টেকনিক্স অফ টিচিং মেনেজমেণ্ট অফ টিচিং লাৰ্নিং প্ৰচেছ আৰু ইভালুৱেশ্যন এই সকলোবোৰ শিশুক চেণ্টাৰত ৰাখি প্লেন কৰিব লাগে অৰ্থাৎ টিচিং লাৰ্নিং প্ৰচেছটো শিশুক কেন্দ্ৰত ৰাখি প্লেন কৰিব লাগে সো এইটোৱে হৈছে প্ৰিন্সিপল অফ চাইল্ড চেণ্টাৰ্ডনেছ নেক্সট আহিছো প্ৰিন্সিপল অফ ইণ্ডিভিজুৱেল ডিফাৰেন্সেছ ব্যক্তিগত পাৰ্থক্যৰ নীতি Every child is different from each other. প্ৰত্যেকজন শিশুৱে ইজন সিজনৰ পৰা বেলেগ বেলেগ হয় Effective teaching must cater the individual differences of children. ইয়াতে কোৱা হৈছে যে প্ৰত্যেকজন শিশু বেলেগ হয় আৰু every child is unique. প্ৰত্যেকজন শিশুৰ লাৰ্নিং ষ্টাইল আৰু কেপাবিলিটিজো বেলেগ বেলেগ হয় সেই কাৰণে টিচিং লাৰ্নিং প্ৰচেছত শিক্ষকজনে ছাত্ৰ-ছাত্ৰীসকলৰ এই ব্যক্তিগত পাৰ্থক্যৰ কথাটো বিবেচনা কৰি পাঠদান কৰিব লাগে আৰু ছাত্ৰ-ছাত্ৰীসকলক ইজনৰ লগত সিজনৰ তুলনা কৰিব নালাগে আৰু প্ৰত্যেকজন ছাত্ৰ-ছাত্ৰীকে নিজৰ গতি অনুসৰি শিকাৰ সুবিধা প্ৰদান কৰিব লাগে সো এইটোৱে আছিল প্ৰিন্সিপল অফ ইণ্ডিভিজুৱেল ডিফাৰেন্সেছ নেক্সট হৈছে প্ৰিন্সিপল অফ প্লেনিং পৰিকল্পনাৰ নীতি Planning determines the quality and success of any work. Planning এটা কামৰ মানদণ্ড আৰু সফলতা নিৰ্ধাৰণ কৰে Proper planning is required to make the teaching learning process effective.
ইয়াত কোৱা হৈছে যে টিচিং লাৰ্নিং প্ৰক্ৰিয়াটোক ফলপ্ৰসূ কৰিবলৈ সঠিক প্লেনিং মানে পৰিকল্পনাৰ প্ৰয়োজন হয় লেসন প্লেন প্ৰভিজন অফ টিচিং এইডছ প্ৰপাৰ মেথড অফ টিচিং এইবোৰ প্লেনিঙত অন্তৰ্ভুক্ত কৰা হয় সেইকাৰণে কোৱা হৈছে যে প্লেনিং কেতিয়াও ৰিজিড হ'ব নালাগে আৰু সময় আৰু প্ৰয়োজন সাপেক্ষে ইয়াক মডিফাই বা সংশোধন কৰিব পাৰিব লাগে সো এটোৱে আছিলে প্ৰিন্সিপল অফ প্লেনিং নেক্সট প্ৰিন্সিপল অফ এক্টিভিটি কাৰ্যকলাপৰ নীতি লাৰ্নিং বাই ডুইং শিকা কাম কৰি শিকা বা কৰি শিকা ফৰ সাকসেসফুল টিচিং হেড এণ্ড হেণ্ড মাষ্ট ৱৰ্ক টুগেডাৰ ফলপ্ৰসূ শিক্ষণৰ কাৰণে কি কৈছে মগজু আৰু হাত সমানে কি কৰিব লাগিব একেলগে কাম কৰিব লাগিব the more the activity of the learner the more efficient is the teaching learning process ইয়াতে কোৱা হৈছে যে লাৰ্নাৰক আমি যিমানে এক্টিভিটি কৰিবলৈ দিম সিমানে আমাৰ টিচিং লাৰ্নিং প্ৰসেসটো কি হ'ব এফিচিয়েন্ট হ'ব মানে ফলপ্ৰসূ হ'ব ছাত্ৰ ছাত্ৰীয়ে যেতিয়া কিবা এটা কাম কৰি শিকে তেতিয়া সেই টপিকটো বা সেই বিষয়টো সহজে বুজি পায় আৰু সেই টপিকটো তেওঁলোকৰ বহুত দিনলৈ মনত থাকে বা মনত ৰখাত সহজ হৈ পৰে ইয়াটোৱে হৈছে প্ৰিন্সিপল অফ এক্টিভিটি মানে কৰি শিকা লাৰ্নিং বাই ডুইং নেক্সট আহিছে প্ৰিন্সিপল অফ ফ্লেক্সিবিলিটি নমনীয়তাৰ নীতি The strategies that a teacher has to follow must be flexible. It should change according to the needs of the classroom situation. Principle of flexibility মানে নমনীয়তাৰ নীতিত কোৱা হৈছে যে শিক্ষকে যিবোৰ কৌশল ব্যৱহাৰ কৰি পাঠদান কৰে সেই কৌশলবোৰ নমনীয় হ'ব লাগে মানে ফ্লেক্সিবল হ'ব লাগে আৰু কৌশলবোৰ পৰিস্থিতি আৰু প্ৰয়োজন অনুসৰি সলনি কৰিব পৰা হ'ব লাগে মানে যদি কিবা এটা নিৰ্দিষ্ট কৌশল অৱলম্বন কৰি পাঠদান কৰোতে সৰহসংখ্যক ছাত্ৰ-ছাত্ৰীয়ে বিষয়বস্তুটো বুজি নাপালে তেনেকুৱা পৰিস্থিতিত ছাত্ৰ-ছাত্ৰীৰ প্ৰয়োজন অনুসৰি আৰু পৰিস্থিতি সাপেক্ষে যিটো কৌশল আছিল শিক্ষকজনৰ সেই শিক্ষকজনৰ কৌশলটো সলনি কৰিব লাগে তেতিয়াহে ছাত্ৰ-ছাত্ৰীয়ে বুজি পাব সো এটোৱে হৈছে প্ৰিন্সিপল অফ ফ্লেক্সিবিলিটি যাৰ মানে হৈছে যে শিক্ষকে যিবোৰ ষ্ট্ৰেটেজিজ ফলো কৰে ক্লাছৰুমত সেইবোৰ নমনীয় হ'ব লাগে আৰু যেতিয়া প্ৰয়োজন হয় শিক্ষকে নিজৰ কৌশলবোৰ বা টিচিং মেথডবোৰ কি কৰিব লাগে সলনি কৰিব লাগে নেক্সট প্ৰিন্সিপল অফ লিংকিং উইথ লাইফ জীৱনৰ সৈতে সংযোগৰ নীতি লাৰ্নিং শুড বি লিংকড উইথ লাইফ এজ মাছ এজ পচিবল ইয়াত কোৱা হৈছে যে লাৰ্নিং বা টিচিঙক কি কৰিব লাগে ষ্টুডেণ্টৰ লাইফৰ লগত যিমান সম্ভৱ সংযোগ কৰি আমি লাৰ্নিংটো কৰাব লাগে বা আমি টিচিংটো কৰাব লাগে কাৰণ যেতিয়া আমি টিচিংটো ষ্টুডেণ্টৰ ডেইলি লাইফ এক্সপিৰিয়েন্সৰ ওপৰত বেছ কৰি কৰোঁ তেতিয়া কি হয় ষ্টুডেণ্টৰ মনত এটা ইণ্টাৰেষ্ট জাগে আৰু ইণ্টাৰেষ্ট আহে আৰু কি হয় ষ্টুডেণ্টৰ মনত ৰখাটো সুবিধা হয় নেক্সট প্ৰিন্সিপল অফ কন্ডুচিভ এনভাইৰনমেণ্ট অনুকূল বা উপযুক্ত পৰিৱেশৰ নীতি The principle of conducive environment refers to creating conditions that are favorable for an effective teaching learning process. এই নীতিটো অনুসৰি টিচিং লাৰ্নিং প্ৰসেছৰ কাৰণে উপযুক্ত পৰিৱেশ আৰু অৱস্থা গঢ়ি তোলাৰ কথা কোৱা হৈছে কাৰণ উপযুক্ত পৰিৱেশ নহলে টিচিং লাৰ্নিং প্ৰসেছটো ফলপ্ৰসূ কৰিব পৰা নাযায় টিচিং লাৰ্নিং প্ৰসেছটো ফলপ্ৰসূ কৰিবৰ কাৰণে এটা উপযুক্ত পৰিৱেশ গঢ়ি তুলিব লাগিব আৰু তাত শিক্ষকজনৰ ভূমিকা আৰু শ্ৰেণীকোঠাটোৰ অৱস্থা তাত থকা সিটিং এৰেঞ্জমেন্ট কেনেকুৱা তাত প্ৰপাৰ লাইটিঙৰ ব্যৱস্থা আছে নাই এট্ৰেক্টিভ চাৰ্টস বা মডেলছবোৰ ক্লাছৰুমত থাকিলে কি হয় শিক্ষাৰ্থীবোৰ মোটিভেট হয় আৰু তেনেকুৱা উপযুক্ত পৰিৱেশত টিচিং লাৰ্নিং প্ৰসেছটো ফলপ্ৰসূ হয় এটোৱে হৈছে প্ৰিন্সিপল অফ কন্ডুচিভ এনভাইৰনমেন্ট মানে শিক্ষণৰ কাৰণে এটা উপযুক্ত পৰিৱেশ গঢ়ি তোলা নেক্সট প্ৰিন্সিপল অফ কোৰিলেশ্যন পাৰস্পৰিক সম্পৰ্কৰ নীতি বা সহসম্বন্ধীয়ৰ নীতি টিচিং অফ ডিফাৰেন্ট সাবজেক্টস শুড নট বি কম্পাৰ্টমেণ্টেলাইজড because knowledge is one whole there exists some links among different subjects এই নীতিটোৰ মতে কোৱা হৈছে যে বিভিন্ন ধৰণৰ সাবজেক্টবোৰ আমি পৃথক পৃথককে একেবাৰে
পৃথক কৰি পঢ়াব নালাগে কাৰণ নলেজটো এটা কি হয় এজ এ হোল পোৱা যায় আৰু বিভিন্ন সাবজেক্টবোৰৰ মাজত এটা সাবজেক্টৰ লগত আন এটা সাবজেক্টৰ লিংক থাকে আৰু শিক্ষকে সেই লিংকসমূহ সংযোগ কৰি ছাত্ৰ-ছাত্ৰীক পঢ়াব লাগে তেনেকৈ কিছুমান কন্টেন্ট বা কিছুমান টপিক বেলেগ কিছুমান টপিকৰ লগত ৰিলেটেড হৈ থাকে আৰু এটা টপিকৰ লগত আন এটা টপিক বা এটা সাবজেক্টৰ লগত আন এটা সাবজেক্ট কেনেদৰে জড়িত হৈ আছে হেতু ছাত্ৰ-ছাত্ৰীক শিক্ষকে অৱগত কৰিব লাগে আৰু সেই নীতিটোৰ কথাই ইয়াত উল্লেখ কৰা হৈছে নেক্সট প্ৰিন্সিপল অফ কোঅপাৰেশ্যন সহযোগিতাৰ নীতি To make the classroom lively and effective, the teacher and the student have to work in cooperation with each other. Principle of cooperation e democratic teaching style or kotha koise. Mane শিক্ষক আৰু শিক্ষাৰ্থীৰ মাজত সহযোগিতা থাকিলেহে শ্ৰেণীকোঠা এটা জীৱন্ত আৰু ফলপ্ৰসূ হ'ব। Teaching learning processত শিক্ষক আৰু শিক্ষাৰ্থীৰ active participation আৰু cooperation কথা এই নীতিটোত কোৱা হৈছে মানে শিক্ষণ প্ৰক্ৰিয়াটো টিচিং লাৰ্নিং প্ৰসেসটো ফলপ্ৰসূ হ'বলৈ both টিচাৰ আৰু ষ্টুডেন্টে ইজনে সিজনক সহযোগ কৰিব লাগিব আৰু এটোৱে হৈছে প্ৰিন্সিপল অফ কোঅপাৰেশ্যন নেক্সট প্ৰিন্সিপল অফ ভেৰাইটি বিভিন্নতাৰ নীতি to make teaching fruitful a variety of teaching aids and strategies should be adopted by the teachers. Principle of variety বা বিভিন্নতাৰ নীতিৰ জৰিয়তে কোৱা হৈছে যে টিচিংক অধিক ফলপ্ৰসূ কৰিবলৈ এজন শিক্ষকে ভেৰাইটি অফ টিচিং এইডছ মানে বিভিন্ন ধৰণৰ টিচিং এইডছ আৰু ষ্ট্ৰেটেজিজ গ্ৰহণ কৰিব লাগে সদায় একে ধৰণেৰে পঢ়াই নাথাকি বিভিন্ন ধৰণৰ টিচিং মেথড ইউজ কৰিব লাগে আৰু যিমান পাৰি সম্ভৱ সিমান আমাৰ টিচিং এইডবোৰ ইউজ কৰিব লাগে তেতিয়া কি হয় ক্লাছটো বেছি ইন্টাৰেষ্টিং হয় আৰু ছাত্ৰ-ছাত্ৰীয়ে মনোযোগ দিয়ে ইয়াকে কোৱা হৈছে প্ৰিন্সিপল অফ ভেৰাইটি বুলি নেক্সট প্ৰিন্সিপল অফ ৰেমিডিয়েল টিচিং যাক কোৱা হয় নিদানমূলক শিক্ষাৰ নীতি Remedial teaching is provided to those students who are lacking behind in some concept. ইয়াতে কোৱা হৈছে যে remedial teaching কাৰ কাৰণে provide কৰা হয় যিসকল পিছপৰি আছে যিসকল ষ্টুডেন্ট পিছপৰি আছে কিছুমান কনসেপ্ট বা বিষয়বস্তু শিকাত সকলো শিশুৰ লাৰ্নিং ষ্টাইল বেলেগ বেলেগ হয় আৰু লাৰ্নিংৰ স্পিডো বেলেগ বেলেগ হয় কিছুমান ষ্টুডেন্টে সোনকালে বুজি পায় আৰু কিছুমানৰ বুজাত অসুবিধা হ'ব পাৰে বা অলপ কমকৈ বুজি পায় যিসকল ষ্টুডেন্টে বিষয়বস্তু বুজাত অসুবিধা পায় তেওঁলোকৰ বাবে কনসেপ্টবোৰ ক্লিয়াৰ কৰিবলৈ ৰেমিডিয়েল ক্লাছৰ ব্যৱস্থা কৰিব লাগে বুলি এই নীতিটোৱে কৈছে বা এক্সট্ৰা ক্লাছৰ ব্যৱস্থা কৰিব লাগে বুলি প্ৰিন্সিপল অফ ৰেমিডিয়েল টিচিং নিদানমূলক শিক্ষাৰ নীতিটোৱে কৈছে আজিলৈকে ইমানে আমাৰ যোনখিনি জেনাৰেল প্ৰিন্সিপল অফ টিচিং আছিলে ইয়াতে সমাপ্ত হৈছে তোমালোকৰ যদি কিবা কনফিউজন থাকে কমেন্ট বক্সত কমেন্ট কৰিব পাৰা ধন্যবাদ